পিতা ধৰ্ম, পিতা স্বৰ্গ, পিতাহী পৰম তপ, আৰু পিতাৰ চৰণতেই স্বৰ্গ দেখা দুই কন্যাৰ এক সাহসিক পদক্ষেপ, পিতৃভক্তিৰ চৰম পৰাকাষ্ঠা, দুগৰাকী কন্যা আৰু এজন ৰোগাক্ৰান্ত পিতৃ। কিন্তু ৰোগাক্ৰান্ত পিতৃ দেৱজিৎ দাসৰ বাবে তেওঁৰ দুই কন্যা কৃষ্ণাক্ষী দাস আৰু প্ৰেৰণা দাসে যি কাম কৰিলে সেয়া হয়তো বহুতৰে বাবে সপোনৰো অগোচৰ। যি পিতৃৰ হাতৰ আঙুলিত ধৰি এইখন পৃথিৱীত খোজ দিবলৈ শিকিছিল কৃষ্ণাক্ষী আৰু প্ৰেৰণাই, সেই পিতৃকে এতিয়া নিজৰ শৰীৰৰ অংগ দান কৰি নতুন জীৱন দিলে কৃষ্ণাক্ষী আৰু প্ৰেৰণাই। হয়, বিভিন্ন ৰোগত আক্ৰান্ত হৈ আৰক্ষী বিষয়া দেৱজিৎ দাসৰ লিভাৰ আৰু কিডনী নষ্ট হৈছিল। কিন্তু পিতৃক নতুন জীৱন দিবলৈ আগবাঢ়ি আহিল তেওঁৰ কন্যা 23 বছৰীয়া কৃষ্ণাক্ষী দাস আৰু 19 বছৰীয়া প্ৰেৰণা দাস। নতুন দিল্লীৰ এপ'ল' হস্পিটেলত কৃষ্ণাক্ষী আৰু প্ৰেৰণাই পিতৃক দিলে তেওঁলোকৰ লিভাৰ আৰু কিডনী। কৃষ্ণাক্ষী দাসে আৰু প্ৰেৰণা দাসৰ যি এই মহান দান, পিতৃ মাতৃৰ যি অশেষ মৰম, ভালপোৱাৰ শ্ৰদ্ধা, সেইখিনি আমি নুই কৰিব নোৱাৰোঁ। 23 বছৰীয়া কৃষ্ণাক্ষীয়ে পিতৃক দিলে নিজৰ লিভাৰ আৰু 19 বছৰীয়া প্ৰেৰণাই পিতৃক দিলে নিজৰ এটা কিডনী। আৰু দুদিন পূৰ্বে দিল্লীৰ এপ'ল' হস্পিটেলত সুকলমে হৈ গ'ল এই অস্ত্ৰোপচাৰ। নিজ কন্যাৰ লিভাৰ আৰু কিডনী অতি সফলতাৰে চিকিৎসকে সংৰোপণ কৰিলে দেৱজিৎ দাসৰ শৰীৰত। প্ৰায় 26 ঘণ্টাজোৰা এটা অস্ত্ৰোপচাৰ, 26 ঘণ্টাজোৰা এটা অপাৰেশ্যন, দীঘলীয়া অপাৰেশ্যনৰ পিছত তেখেতৰ কৃষ্ণাক্ষী দাস এতিয়া সম্পূৰ্ণ সুস্থ অৱস্থাত আছে আৰু প্ৰেৰণা দাসে কিডনী দিছে, তাইও এতিয়া সুস্থ অৱস্থাত আছে। আৰু দেৱজিৎ দাসক এতিয়া অপাৰেশ্যন কৰাৰ পিছত ভেণ্টিলেশ্যন ৰখা হৈছে। এতিয়া অস্ত্ৰোপচাৰৰ পিছত এপ'ল' হস্পিটেলৰ ICU-ত আছে কৃষ্ণাক্ষী আৰু প্ৰেৰণা। এতিয়াও ভেণ্টিলেশ্যনত আছে তেওঁলোকৰ পিতৃ দেৱজিৎ দাস। আৰু সম্পূৰ্ণ সুস্থ হৈ উঠিবৰ বাবে এই তিনিওজনেই আৰু কমেও 3টা মাহ হৈ থাকিব লাগিব চিকিৎসাধীন। অপাৰেশ্যন কৰাৰ দিনৰ পৰা আমি 21 দিন এইটো অপাৰেশ্যন থাকিব লাগিব, অপাৰেশ্যন আৰু OT-ত থাকিব লাগিব, ICU-ত থাকিব লাগিব। তাৰপিছত আৰু 2 মাহ আৰোগ্য হ'বৰ কাৰণে আমি ইয়াত থাকিব লাগিব। ডক্টৰে কওঁতে তেখেত সুস্থ, আৰু যিটো লিভাৰ ডনেট কৰিছে তেখেতৰ 40% লিভাৰ এতিয়া আছে, 40% আছে, 1-2 মাহৰ পিছত ৰিগ্ৰোথ হৈ যাব। কিন্তু কিডনীটো আৰু এটাই কণ্ডিশ্যন থাকি যাব। ব্যয়বহুল এই অস্ত্ৰোপচাৰৰ বাবে ইতিমধ্যে পৰিয়ালটোৱে বিক্ৰী কৰিছে যোৰহাটৰ সোণালী জয়ন্তী নগৰত থকা তেওঁলোকৰ এই ঘৰ মাটি, কাৰণ তেওঁলোকক এতিয়া প্ৰয়োজন বহু ধনৰ। অসম আৰক্ষীৰ উপ পৰিদৰ্শক দেৱজিৎ দাসক ইতিমধ্যে দুই কন্যাই কিডনী আৰু লিভাৰ দান দিছে। দিল্লীৰ এপ'ল' হস্পিটেলত ইতিমধ্যে পিতৃ আৰু দুই কন্যা বৰ্তমান ICU-ত আছে, আৰু তাৰ বিপৰীতে যোৰহাটৰ সোণালী জয়ন্তী নগৰত থকা তেওঁলোকৰ এই সপোনৰ ঘৰটো ইতিমধ্যে প্ৰায় 35 লাখ টকাত বিক্ৰী কৰি দিছে। আৰক্ষী বিষয়া দেৱজিৎ দাস দেৰগাঁও আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয়ত LI ৰূপে কৰ্মৰত আছিল। বিগত 2014 চনৰ 21 ফেব্ৰুৱাৰীতে তেওঁ আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয়ত যোগদান কৰিছিল, কিন্তু অসুস্থতাৰ বাবে যোৱা 5 ফেব্ৰুৱাৰীৰ পৰা তেওঁ ছুটীত আছে। আৰু আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয়ৰ কৰ্মচাৰীসকলে ইতিমধ্যে তেওঁক ব্যক্তিগতভাৱে বহু সাহাৰ্য আগবঢ়াইছে। কৰ্তৃপক্ষৰ ফালৰ পৰাও 10 লাখ টকাৰ ঋণৰ ব্যৱস্থা কৰা হৈছিল। কিন্তু এতিয়াও দেৱজিৎ দাস, কৃষ্ণাক্ষী আৰু প্ৰেৰণাৰ বাবে প্ৰয়োজন বহু ধনৰ, কাৰণ 3টা মাহ তেওঁলোক চিকিৎসাধীন হৈ থাকিব লাগিব দিল্লীৰ এপ'ল' হস্পিটেলত। সেয়েহে তেওঁলোকৰ শুভাকাংক্ষীয়ে অসমবাসীৰ পৰা বিচাৰিলে সাহাৰ্য, চৰকাৰৰ পৰাও বিচাৰিলে অৰ্থ সাহাৰ্য। এজন পুলিচ বিষয়া আছিল, তেওঁ 25 বছৰ হ'ল এতিয়া তেওঁ কাম কৰি আছে, আৰু গভৰ্মেণ্টৰ ফালৰ পৰা আমি একো সহায় নাপালোঁ। তেওঁৰ খৰচা, তেওঁ মেডিকেল ট্ৰিটমেণ্ট, এটলিষ্ট অপাৰেশ্যনৰ পইচাটো আমি মানে এক্সপেক্ট কৰি আছিলোঁ যে গভৰ্মেণ্টে আমাক সহায় এটা কৰিব। কিন্তু লাষ্ট মোমেণ্টত দেখিলোঁ তেওঁলোকৰ গোটেই ঘৰ চৰ বিক্ৰা হৈ গ'ল, আৰু এতিয়া আমাৰ হাতত টকা নাই, আৰু তেওঁলোকক লৈ যাবলৈও ক'ত যাম আমি নাজানো। যিমান হ'ল আমি সিমানে কৰিব পাৰিলোঁ। অসমৰ ৰাইজে যদি সহায় কৰিব পাৰে তেওঁলোকক, তেওঁলোকৰ ব্ৰেভাৰীটো আপোনালোকে দেখিলে, ইমান কষ্ট কৰিছে বাপেকৰ কাৰণে, আমিও লাগি আছোঁ বহুত। চ' আপোনালোকে যদি পাৰে। এই দুই সাহসী যুৱতীক আমিও জনাইছোঁ চেলিউট।
দিল্লীৰ পৰা দীক্ষিত শৰ্মা, যোৰহাটৰ পৰা কেমেৰা পাৰ্চন গণেশৰ সৈতে প্ৰদীপ বৰা আৰু দেৰগাঁৱৰ পৰা ভাস্কৰ জ্যোতি বৰদলৈ, নিউজ লাইভ।